অঞ্চলৰ ছাত্ৰীসকলৰ কৰ্মকৰ্তাসকলে এটা সুস্থ পৰিৱেশ বজাই ৰাখিব লাগিব। আমাৰ গাঁও অঞ্চলৰ যিসকল পূজা ভাই বন্ধুসকল আছে, কাম কৰি খোৱা মানুহসকল আছে, আমি তেখেতসকলক সহায় কৰিব লাগিব। যে যিসকল ব্যক্তিয়ে কৰা দেখা যোৱা নাই, যদিও কৰিছে, সম্পূৰ্ণ এড্ৰেছ দিয়া নাই, ঠিকনা দিয়া নাই, আমি গাঁও অঞ্চলৰ এই সহজ সৰল ভাই বন্ধুসকলক বুজাব লাগিব। আপোনালোক উৎসাহিত নহ'ব, যিহেতু এনআৰচিখন সুপ্ৰিম কোৰ্টৰ সম্পূৰ্ণ তত্বাৱধানত চলি আছে, আমি সুপ্ৰিম কোৰ্টৰ পৰা দৰমহা ৰাখিছোঁ, আমাৰ আস্থা আছে। গতিকে আপোনালোকে সুস্থ সবল পৰিৱেশ বজাই ৰাখি আমি সহযোগ কৰি